কলা নদীৰ খহনীয়াই তীৱ ৰূপ ধাৰণ কৰিছে খৈৰাবাৰী অঞ্চলত আৰু এই দৃশ্য হৈছে খৈৰাবাৰীৰ মোৰ কেমেৰা সহযোগীয়ে দেখুৱাব এই অঞ্চ এই অঞ্চলৰ যিসকল লোক আছে তেওঁলোকৰ খেতি মাটিকে আৰম্ভ কৰি যি কৃষিজীৱী লোক আছিলে তেওঁলোকৰ প্ৰায় বিঘাই বিঘাই মাটি ইতিমধ্যে নৈৰ পৰা হেৰাই গৈছে বছৰে বছৰে নৈখন খৈৰাবাৰী অঞ্চলত খহনীয়াই তাণ্ডৱ চলাই থকাৰ পাছতো কিন্তু জলসম্পদ বিভাগে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে সেই ব্যৱস্থা গ্ৰহণ নকৰিলে সামান্যতম ব্যৱস্থা গ্ৰহণ কৰাৰ পাছতো কিন্তু এই যি অঞ্চলৰ কৃষক কৃষিজীৱী ৰাইজৰ যি মাটি আছিলে সেই মাটিসমূহ তেওঁলোকে ৰক্ষা কৰিব নোৱাৰিলে প্ৰতিঘৰ মানুহৰে পাঁচ ছয় বিঘাতকৈও অধিক মাটি ইতিমধ্যে নৈ বুকুত হেৰাই গ'ল ইয়াৰে কিছু স্থানীয় লোক আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিব বিচাৰিম আপোনালোকৰ এই নৈখনে সমস্যা কেনেকুৱা কৰিছে আমাৰ এতিয়া এই নৈখনে সমস্যা এইটো বৰ আমাৰ বৰ দুখ লগা অৱস্থা কাৰণ আমাৰ যিহেতু মাটি বাৰী বেছি নাই কম মাটিতে আমি খেতি কৰি আছোঁ তাৰে কিছুসংখ্যক মাটি আমাৰ এই নদী বুকুত যা গৈছে গতিকে আমাৰ অলপ ধৰ আৰ্থিক ফালৰ পৰা আমি অলপ আপোনাৰ কেইবিঘামান মাটি গ'ল এতিয়া বৰ্তমান আমাৰ ঘৰৰ মাটি এক একফালে আমাৰ তিনিটা ভাইৰ ভিতৰত আমাৰ মাটি এক এক কেছি ন কথা এক কেচি আমাৰ আঠ কঠামান প্ৰায় গৰে গড়ে তিনি বিঘামান মাটি গৈছে আমাৰ তিনি বিঘা মানে চাৰি বিঘামান মাটি গৈছে আমাৰ এতিয়া নৈখনতো আহিয়ে আছে হয় আহি আছে চৰকাৰে একো ব্যৱস্থা কৰা নাই ব্যৱস্থা চৰকাৰ আমি আহি আছে কিন্তু আজি তিনিবছৰ আগত অলপ বস্তা ইয়াত পিচি মেচিন হ'লেও কাম কৰা নাই আৰু কামটো সম্পূৰ্ণ নহ'ল আধুৰা কৰি থৈ গুচি গৈছে কামটো কাম ঠিকাদাৰে সম্পূৰ্ণ নকৰিলে সম্পূৰ্ণ হোৱা নাই কামটো এই বস্তাসমূহো কি হ'ল এতিয়া নদীত উঠি গ'ল নদীত কিছুমান উঠি গ'ল কিছুমান পোট গ'ল এনেকুৱা এটা আমি দেখিবলৈ পাইছোঁ হয় পোত গৈছে কিছুমান এনেকুৱা সমস্যাৰ সৃষ্টি কৰিছে বৰ্তমানতো আমাৰ এইখিনিত এই নদীটো বহুত মানে আমাৰ ৰাইজৰো ইফালে বহুত মানে হেৰি হৈ আছে আপোনাৰ ক্ষতি হৈ আছে আৰু ইফালৰ যিখিনি মাটি আছিল এইখিনি আমাৰ প্ৰায় নদীৰ ইফালে বহুত মানুহৰ মানে মাটি ফেলে থাকি আহিছে তেওঁলোকে আজিলৈকে খেতি কৰিব পৰা নাই আৰু এইটো মাটি এতিয়া বালিশাল হৈ আছে আৰু সরকারক আমি বহুতবাৰ ইয়াতে আমাৰ এই আগতে ইএম আইস এম পি আছিল আপোনাৰ রমেন ডেকা তেখেতকো আমি ইয়াক আনিছিল দুই বছৰ আগত আমাৰ বিশ্বজিৎ আৰু আপোনাৰ অসমৰ মানে গড়কপ্তানি না মন্ত্রী এই পিজুক হাজৰিকা তেখেতকো আমি ইয়াতে আনিছিলোঁ আমি একেলগে তাতে মেম'ৰিয়েলাম দিছিলোঁ চৈবাৰী চকত গতিকে নাই নাই নহ'ল এতিয়া চৈবাৰী চকত যিটো দলং আৰু নদীৰ গঁৰাখনীয়া সেইটোও নহ'ল আৰু আমাৰ এইটো নহ'ল দুটা কামো আমি একেলগে দিছিলোঁ চৰকাৰক আপুনি এতিয়া কি আহ্বান জনাব এতিয়া আমিতো চৰকাৰক মানে আহ্বান কৰিয়ে আছোঁ যে আমাৰ সমস্যাটো সমাধান কৰি দিব লাগে আজিলৈকে আমি পোৱা নাই একেবছ হয় ভাৱা মাটি এতিয়া আৰু ধৰ তাৰ চিংচা একো নাই আৰু মাটি তাৰ নদীৰ ভোগত আছে এতিয়াতো নৈখন ইফালে আহি আহি আছে প্ৰত্যেকবাৰে আৰু পানীয়ে বেছি আহিলে ধৰক খেতিও অপকাৰ যি মাটি গ'ল চব খেতি মাটি খেতি মাটি ধান খেতি মাটি হয় আপোনালোকৰ কিমান ক'ত আমাৰ মোটামুটি ডেৰ বিঘাৰ ওপৰত গৈছে আৰু তাৰ লগতে আমাৰ খুড়া আঁতৰহে আঁতৰৰ চাৰি বিঘা পাঁচ বিঘা এনেকৈ গৈছে আৰু এতিয়া ক'ব গ'লে এতিয়া যিহেতু নদী আমাৰ ঘৰৰ ওচৰতে আহি পেলাই আহি আছে আহি পোৱাৰ পিছত এতিয়া যোনটো নেকি আমাৰ এতিয়া মেকেনজি ৰোড সেইটো আৰু পাবলৈ বেছিদিন নাই যদি এনেকুৱাই জুতি চৰকাৰে যদি কোনো জুতি ইয়াৰ হেৰি নলয় ব্যৱস্থা যুটি নোলয় তেতিয়াহ'লে বৰ বেছিদিন নালাগে আৰু মেকেনজি ৰোডো উঠি যাব হয় উঠিবই কোনো কথাই নাই যিহেতু এইয়া নদীৰ ধাৰটো অলপ বেছিটো সেইটো কাৰণে তিনি বিঘা গুচি খেতি কৰিব নোৱাৰে আৰু এইফালে আহি আছে আহি আছে সেইকাৰণে এতিয়া কি কৰিম আৰু ব্যৱস্থাই নাই আমাৰ এটা কথা ক'ব লাগিব এইখন হৈছে ভোলা নদী ইয়াত মন্ত্ৰী পীযু হাজৰিকা আহিছিলে পীযু হাজৰিকা বিশ্বজিত দৈমাৰী পীযু হাজৰিকা আহি উঠি তেওঁলোকে যি তেওঁলোকে আবেদন কৰিছিলে যে আচলতে এই খহনীয়াটো ৰোধৰ বাবে কিন্তু তেওঁলোকে কোনো দুবছৰ আগতেই পীযু হাজৰিকা আহি ইয়াতে প্ৰতিশ্ৰুতি দিছিলে ৰাইজক যে আচলতে এই নৈখনৰ খহনীয়া ৰোধ কৰা হ'ব কিন্তু আচলতে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে আৰু নকৰাৰ ফলত প্ৰতি বছৰেই এইদৰে আচলতে ভোলা নদীয়ে এই খৈৰাবাৰী অঞ্চলত ভীষণ সমস্যাৰ সৃষ্টি কৰিছে যাৰ ফলত বিঘাই বিঘাই মাটি মানুহৰ মাটি ইতিমধ্যে নৈ বুকুত হেৰাই গ'ল তেওঁলোকৰ যি যিহেতু তেওঁলোক কৃষিজীৱী তেওঁলোকে খেতিৰ ওপৰতে তেওঁলোকে আচলতে চলে তাৰপিছতো কিন্তু সেই মাটিসমূহ খেতি কৰা মাটিসমূহ ইতিমধ্যে নৈ বুকুত হেৰাই গ'ল সকলো মাটি বালিয়ে পুতি পেলালে যাৰ ফলত এইসকল কৃষক দীঘহাৰা হৈ পৰিছে